কেন্দ্ৰৰ ফালৰ পৰা অসমৰ বান পীড়িতলৈ 324 কোটি টকা মুকলাই দিয়া হৈছে। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই টুইট কৰি এই কথা সদৰি কৰিছে আৰু কেন্দ্ৰৰ ফালৰ পৰা এটো দ্বিতীয়টো অংশ এই সহায়ৰ হাত ইতিমধ্যে মুকলাই দিয়া হৈছে কেন্দ্ৰৰ ফালৰ পৰা। এই মুহূৰ্তৰ বিগ ব্রেকিং নিউজ, অসমৰ বান পীড়িতলৈ মোদী চৰকাৰৰ সহায়ৰ হাত। কেন্দ্রই অসমৰ বান পীড়িতলৈ মুকলাই দিলে 324 কোটি টকা। দ্বিতীয়টো অংশ হিচাপে কেন্দ্রৰ ফালৰ পৰা 324 কোটি টকা মুকলাই দিয়া হৈছে। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই টুইট কৰি সদৰি কৰিছে কথা আৰু অসমৰ বান পীড়িতলৈ কেন্দ্রৰ ফালৰ পৰা 324 কোটি টকা মুকলাই দিয়া হৈছে। টুইট মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় টুইট করে এই কথা সদরি করেছে আর সেই টুইটটা আমি আপনার দেখাই আছো, যত বান পীড়িতলৈ 324 কোটি টাকা মুকলি করে দিয়ায় আর স্টেট ডিজাস্টার যে ফান্ড আছে রেভিনিউ ফান্ডত ইয়া কেন্দ্রের ফালের দিয়া হয়েছে। এই মুহূর্ত একটা ডাঙর খবর, বান পীড়িতলৈ 324 কোটি টকা দ্বিতীয়টো অংশ মুকলি কৰি দিলে কেন্দ্ৰই।